Hello everyone. I welcome you to the eKuhipath YouTube channel. মই বিবিধ আজি লৈ আহিছোঁ AEGCL APDCL JM question series যোনটো আহিবলগীয়া AEGCL বা APDCL JM কাৰণে ইম্পৰ্টেণ্ট হ'ব আৰু অনাগত PhD JE এক্সামিনেশ্যনৰ নটিফিকেশ্যনো APSC ৰিলিজ কৰিছে তো সেই এক্সামৰ কাৰণেও এই question series টো ইম্পৰ্টেণ্ট হ'ব আপোনালোকে এই question series টো ভালকে চাব আৰু ইয়াৰ পৰা আৰু আপোনালোকৰ নিজৰ মতামত কমেন্ট সেকশনত জনাব এতিয়া আমি আৰম্ভ কৰোঁ তো এই কোৱেশ্চনৰ সুধিছে যে which of the following statement is true কোনটো স্টেটমেন্ট ইয়াৰে ট্ৰু হয় তো প্ৰথম স্টেটমেন্টৰ সুধিছে যে কৈছে যে permeability is a reciprocal of reluctance সো ইয়াতে ৰিলাক্টেন্সৰ কথাই সুধিছে মানে ৰিলাক্টেন্সৰ বিষয়ে দিয়া আছে চাৰিটা স্টেটমেন্ট আমাক কৈছে যে কোনটো ইয়াৰে ট্ৰু হয় ঠিক আছে তো প্ৰথম স্টেটমেন্টত কৈছে permeability is a reciprocal of reluctance হয় নেকি এটো নহয় permeability reciprocal কি হয় reluctivity permeability resistance কি হয় reluctivity reciprocal কি হয় permeability reluctivity permeability reciprocal is reluctivity ঠিক আছে permeability কি হয় reluctivity হয় reciprocal তো অপশন বি চোৱা reluctivity is a reciprocal of reluctance হ'ব নেকি নহয় because permeability is a reciprocal of reluctivity তো থাৰ্ড টু দিছে যে permeance is a reciprocal of reluctance হয় নে নহয় এটো কারেক্ট আনসার যে reluctance আর কি হয় reciprocal permeance is a reciprocal of reluctance ঠিক আছে তাৰপিছত দিছে যে susceptibility is a reciprocal of reluctance এটো ভুল হয় কিয় susceptibility is the reciprocal of কি হয় susceptibility is the reciprocal of কি হয় reactance or reciprocal হয় susceptibility permeability কি হয় reciprocal reluctivity আৰু permeance কি হয় reciprocal হয় reluctance তো এইগিটা মনত ৰাখিবা গুটে গিটা মনত ৰাখিলে এক্সামত কোনবা না কোনবা এটা আহি যাব পাৰে সো ইটস গুড টু ৰিমেম্বৰ তো এটা আমি নেক্সট কোৱেশ্চন চাম এই কোৱেশ্চনটো সুধিছে যে there are n resistances ঠিক আছে n resistance আছে each are connected in parallel মানে parallel connectionত আছে having value r মানে এটা ৰেজিস্ট্যান্সৰ ভ্যালু হল r with equivalent resistance of x মানে যোনটো প্যাৰেলেলৰ যে equivalent resistance এটো x বুলি কোৱা হৈছে what will be the total resistance when these n resistances are connected in series যেতিয়া এই n resistances seriesত connected হ'ব তেতিয়া মানে total resistance কিমান হ'ব বুলিছে মানে সেই n resistance টো যদি seriesত connected হ'ব তেতিয়া total resistance বুলিছে তো সিম্পলি কি কৰিম যেতিয়া in parallel মানে যেতিয়া parallel আছে ঠিক আছে in parallel connection কি হৈছে resistances বোৰ কেইটা resistance আছে n কেইটা total কিমান আছে total n আছে ঠিক আছে এটা resistance এর ভ্যালু কি r তো এনেকে 1/r parallel connection তো এনেকে উলাই 1/r এনেকে গৈ n times আছে ঠিক আছে n টা তো যদি এনেকুৱা হয় তেতিয়া কি হ'ব সাম কি হৈ যাব n হ'ব নে নহয় 1 to যদি n times হয় তেতিয়া কি হ'ব সাম n হ'ব n/r r equivalent কিমান হল r equivalent equal to r/n কিন্তু r equivalent কিমান দিয়া আছে আমাক x বুলি দিয়া আছে x equal to r/n তো ইয়াৰ পৰা r কিমান ওলাই গল n into x ঠিক আছে r কিমান পালো আমি n into x এটা কৈছে যে in series connection seriesত কি হ'ব seriesত কি হয় r equivalent equal to r plus কিমানটা r আছে n তো কি হ'ব সামটো কি হ'ব n into r হ'ব ঠিক আছে এটো তো সিরিজ নরমাল সিরিজ যেটা n টাইমস হৈ যাব আর তো এটা কি হ'ব n আছে r এর ভ্যালু আমি ইয়াতে উলাই থৈছো কি আছিল n square x কি আছিল nx ঠিক আছে r এর ভ্যালু nx তো ইয়াত কি হ'ব n square x ঠিক আছে r equivalent কি হয় n square x r equivalent will be equal r equivalent n square x তো অপশন কোনটো হ'ব চাইলো আমি এটা মই ভুল কৰিলো যে ইয়াতে স্মল n লৈছো হা কোৱেশ্চনত ক্যাপিটাল n আছে জাস্ট সিম্পলি ইয়াতে ক্যাপিটাল n লৈ লবা আনসাৰ টু সেম এটো আহিব
তো অপশন nx নহ'ব, rnx নহ'ব, x by n নহ'ব, n এইটো কি হয়, এইটো স্কোয়াৰ, ঠিক আছে, n স্কোয়াৰ x, তো অপশন কোনটো হ'ব, অপশন ডি হ'ব কাৰেক্ট আনসাৰ, অপশন ডি কাৰেক্ট আনসাৰ। সিম্পল কুৱেশ্যন আছিল। তো এতিয়া আমি নেক্সট কুৱেশ্যন। তো এই কুৱেশ্যনত কৈছে যে ইন দ্য সার্কিট শোন বিলো হাউ উইল দ্য ভোল্টেজ V1 and V2 চেঞ্জ when the switch S is closed। যেতিয়া সুইচ S ক্লোজ হ'ব তেতিয়া V1 আৰু V2 ৰ কি চেঞ্জ আহিব, ঠিক আছে, সেইটো সুধিছে। তো আমি এতিয়া চাব লাগিব যে আগতে যে সুইচটো ক্লোজ নোহোৱাতে কেনেকুৱা কি হৈ আছে আৰু সুইচটো ক্লোজ হোৱাৰ পিছত কি হৈছে V1 আৰু V2 ৰ ভ্যালু, ঠিক আছে, এইটো V1 আৰু এইটো V2, V1 আৰু V2 ৰ ভ্যালুত কি চেঞ্জ আহিছে সেইটো ক'ব দিছে। চোৱা সিম্পল হয়, প্ৰথমতে কি এইটো এটা মানে কি ৰেজিস্ট্যান্স দুটা আছে, R1 and R2 কিহত সিৰিজত আছে, তাৰপিছত ভোল্টেজ তাৰে এক্ৰছত ফ্লো কৰি আছে, R1 ৰ এক্ৰছত ভোল্টেজ কি আছে V1 আছে, R2 ৰ এক্ৰছত ভোল্টেজ কি আছে V2 আছে, ঠিক আছে। কিন্তু এটা কথা ইয়াত চোৱা, যেতিয়া এটা ৰেজিস্ট্যান্স আছে, ঠিক আছে, ধৰা সুইচটো ক্লোজ কৰি দিলো, আমি সুইচটো ক্লোজ কৰি দিলে কি হ'ব, ইয়াত ক্লোজ সার্কিট হৈ গ'ল। ৰবা, সুইচটো ক্লোজ নকৰাতে ইয়াতে আই কারেন্ট গৈ আছে, ধৰা হা, আই কারেন্ট গৈ আছে, এটা সুইচটো ক্লোজ কৰি দিলো, সুইচটো ক্লোজ কৰি দিয়াৰ পিছত কি হ'ব, ইয়াতে কিবা এটা ভ্যালু আছে, ধৰা R আছে ভ্যালু R, এটা প্যাৰেলাল কম্বিনেশনত কি হয়, যোনটো ভ্যালু থাকে তাতছে ভ্যালু কমিয়ে যায় নে নাই, ধৰা এইটো R1 হয়, এইটো R হয়, তো এই দুটা ভ্যালুত কৈ R1 আৰু R ৰ ভ্যালুতকৈ কমে পাম আমি যেতিয়া ইকুইভ্যালেন্ট ল'ম, ঠিক আছে। এই দুটাৰে R1 আৰু সৰি এই দুটাৰে R1 আৰু R ৰ ইকুইভ্যালেন্ট ল'ম আমি, ইকুইভ্যালেন্ট ল'লে কি পাম, ধৰা R' এটা পালো, ঠিক আছে, যেতিয়া R' পাম, R' টো R1 তকৈ সৰু হ'ব, তো কি হ'ব, I' টো কি হ'ব, V2 সেমে থাকিব, ভোল্টেজ টোটাল ভোল্টেজটো সেমে থাকিব, R2 প্লাস R' হৈ যাব, আৰু R' কি হয়, R' ইজ লেছ দেন R1, R' ইজ লেছ দেন R1, তেতিয়া কি হ'ব, I' ইনক্ৰিজ কৰিছে, ঠিক আছে, I' ইনক্ৰিজ কৰিছে, মানে যোনটো নতুন কারেন্ট আহিব সেইটো ইনক্ৰিজ হৈ আহিব। কিন্তু কি হৈছে ইয়াতে ৰেজিস্ট্যান্সটো কমি গৈছে নে নাই, V1 ৰ এক্ৰছত কি হৈছে, টোটাল ৰেজিস্ট্যান্সটো কমি গৈছে, V1 ৰ এক্ৰছত টোটাল ৰেজিস্ট্যান্স কমি গৈছে, across V1 equivalent resistance decreases, ঠিক আছে, ডিক্ৰিজ কৰিছে। V2 ৰ এগেইনষ্টত কি হৈছে, R2 টো কনস্ট্যান্টে আছে, হয়নে নাই, R2 টো কনস্ট্যান্ট হোৱা নাই, কিন্তু কি হৈছে কারেন্টটো বাঢ়ি গৈছে, I increases, overall I increases, আৰু যেহেতু R1 and R2 কিহত আছে সিরিজত আছে, সেম কারেন্ট ফ্লো কৰিব, যেহেতু I ইনক্ৰিজ কৰিছে বাট ইয়াত ৰেজিস্ট্যান্সটো কি কৰিছে, ডিক্ৰিজ কৰিছে, তো কি হ'ব, V1 কি হয় একচুয়ালি, V1 হয় I ইনটু R1 নহয় জানো, I dash ইনটু R1, এইটো I dash টো ইনক্ৰিজ কৰিছে বাট R1 টো ডিক্ৰিজ কৰিছে, তো কি হ'ব, V1 অটোমেটিক মানে কি হ'ব, V1 ডিক্ৰিজ কৰিব, আৰু V2 টো চোৱা, যেহেতু R2 টো সেমে আছে, R2 সেমে আছে নে নাই, R2 সেমে আছে, বাট I dash কি হৈছে, বাঢ়িছে, I dash যদি বাঢ়িছে তেতিয়া কি হ'ব, V2 ও বাঢ়িব, তো কি হ'ব, অপশন এ হ'ব কারেক্ট, V1 ডিক্ৰিজ কৰিব আৰু V2 ইনক্ৰিজ কৰিব। চোৱা ইয়াতে এনেকুৱা ভাব আহিব পাৰে যে ইয়াতটো I dash টো কি হৈছে, I dash টো বাঢ়িছে বাট R1 কমিছে, তো কনস্ট্যান্ট থাকি যাব পাৰে নেকি, মানে যিমানখিনি ৰেজিস্ট্যান্স কমিব, যিমানখিনি ভ্যালু ৰেজিস্ট্যান্স কমিব, সিমানখিনি কারেন্ট ইয়াত বাঢ়ি নাযায় যে কনস্ট্যান্ট হৈ যাব, সো V1 will at the end decrease, so V1 decreases and V2 increases, তো অপশন এ হ'ব কারেক্ট আনসার। তো এই কুৱেশ্যনটোত কৈছে যে হুইচ কেপাচিটৰ ইজ প্ৰেফাৰ্ড ফৰ হাই ফ্ৰিকুৱেঞ্চি চাৰ্কিট, ঠিক আছে, সুধিছে যে কোনটো কেপাচিটৰ হাই ফ্ৰিকুৱেঞ্চি চাৰ্কিটৰ কাৰণে ইউজ কৰিব পাৰি, হুইচ কেপাচিটৰ, অপশন এ মাইকা, বি এয়াৰ কেপাচিটৰ, চি ইলেক্ট্ৰোলাইটিক কেপাচিটৰ, এণ্ড ডি নান অফ দিছ, ঠিক আছে। তো ইয়াত সুধিছে যে কোনটো হাই ফ্ৰিকুৱেঞ্চি চাৰ্কিটৰ কাৰণে ইউজ কৰিব পাৰি, তো অপশন এইটোও ফেক্ট বেছ কুৱেশ্যন হয়, তো আনসাৰ হ'ব অপশন এ, মাইকা কেপাচিটৰ কেন বি ইউজ ফৰ হাই ফ্ৰিকুৱেঞ্চি চাৰ্কিটছ। So the capacitance of mica capacitors ranges from 10 picofarad to 5,000 picofarad. 10 picofarad পৰা 5,000 picofarad হলে মাইকা capacitors ৰ ৰেঞ্জটো হয়, ঠিক আছে।
আৰু এটা কথা যে মাইকা কেপাচিটৰ্ছৰ কি হয় ৰেজিষ্টেন্স আৰু ইণ্ডাক্টিভ যোনটো ভেলু হয় সেইটো বহুত কম থাকে তেওঁলোকৰ লগত তো কি হয় ডাইৰেক্টলি দে হেভ হাই কিউ ফেক্টৰটো কোৱালিটি ফেক্টৰটো হাই হয় যি আৰু হাই কোৱালিটি ফেক্টৰৰ কাৰণে কি হয় তেওঁলোকৰ কেৰেক্টাৰিষ্টিক্সবোৰ বেচিকেলি ফ্ৰিকুৱেঞ্চিৰ ওপৰত ডিপেণ্ড নকৰে মষ্টলি ফ্ৰিকুৱেঞ্চি ইণ্ডিপেণ্ডেণ্ট হয় সেইকাৰণে সেইবোৰ কেপাচিটৰে হাই ফ্ৰিকুৱেঞ্চিত কাম কৰিব পাৰে যিহেতু ফ্ৰিকুৱেঞ্চি ইণ্ডিপেণ্ডেণ্ট হয় দেয়াৰফৰ হাই ফ্ৰিকুৱেঞ্চি থাকিলেও তেওঁলোক ইফেক্ট নহ'ব সেইকাৰণে মাইকা কেপাচিটৰ্ছ কেন বি ইউজ ফৰ হাই ফ্ৰিকুৱেঞ্চি চাৰ্কিটছ ঠিক আছে অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ so এই questionটোত দিছে যে the current waveform in a pure resistor of 10 ohm is shown in the figure power dissipated in the resistor is আমাক সুধিছে যে কিমানখিনি পাৱাৰ ৰেজিষ্টাৰত ডিচিপেটেড হ'ব ঠিক আছে এটা কথা যে ইয়াতে পিয়ৰ ৰেজিষ্টাৰ দিছে 10 ওম আৰু আমাক সুধিছে যে পাৱাৰ তো আমি কি ওলাব লাগিব ৱেভফৰ্মটো দিয়া আছে কাৰেণ্টৰ তো কাৰেণ্টৰ ৱেভফৰ্ম দিয়া থাকিলে আমি কাৰেণ্টৰ আৰএমএছ ভেলু ওলাব লাগিব বিকজ পাৱাৰ ওলাবৰ কাৰণে আমাক আৰএমএছ ভেলু লাগিব তো যদি আমি এই শ্বৰ্টৰ ৱেভফৰ্মৰ আৰএমএছ ভেলু ওলাব কেনেকৈ ওলাব লাগিব আমি ডাইৰেক্টলি শ্বৰ্টৰ আমি একচুৱেলি জানাই উচিত যে আৰএমএছ ভেলুটো কি হ'ব বিকজ শ্বৰ্টটো ইজ আ ষ্টেণ্ডাৰ্ড ৱেভফৰ্ম তো সেইখিনি আমি মনত ৰখাটো উচিত বিকজ ইন এক্সাম আমি টাইমটো ছেভ কৰিব লাগিব কিন্তু যদি এতিয়া আমি আৰএমএছ ভেলু ওলাওঁ তেতিয়া কি কৰিম আই আৰএমএছ কি হ'ব 1/t 0 to t 0 to t it হোল স্কোয়াৰ dt ঠিক আছে এইটো হ'ল ফৰ্মুলা এতিয়া চোৱা ইয়াৰ টাইম পিৰিয়ড কিমান আছে 3 সেকেন্ড আছে 0 to 3 I of t হোল স্কোয়াৰ I of t কি হ'ব স্লোপ কিমান আছে y এটো এই যে লাইনডাল ইয়াৰ ইকুৱেশ্যনটো কেনেকৈ হ'ব y = mx + c ফৰ্মতে হয় c2 0 হয় বিকজ ইট ইজ c2 0 কিয় সেন্টাৰেদি গৈ আছে তো ইন্টাৰসেপ্ট নাই তো y কি হয় I হয় y ইন্টাৰসেপ্টত y এক্সিছত কি আছে I আছে কারেন্ট আছে স্লোপ কিমান পাম আমি 9 - 0 divided by 3 - 0 কিমান হ'ব 9/3 is 3 xত কি আছে t আছে টাইম so I = 3t হ'ব এতে তুমি 3t পুট কৰি দিয়া then take square 1/3 9t square dt ঠিক আছে 0 to 3 now just simply solve কৰি দিলে হল 0 to 3 t square dt এটা ইন্টিগ্রেশন তো ইয়াত সলভ কৰিলে হল 3 into t cube by 3 0 to 3 3 cancel √27 আমি পাই গলো IRMS কিমান √27 এম্পিয়াৰ এটা আমাক কি কৈছে পাৱাৰ ডিসিপেটেড ইন দ্য 10 ওহম ৰেজিস্টাৰ p কি হ'ব I square RMS into resistance I square RMS value কিমান পালো √27 হোল স্কয়ার হ'ব into resistance কিমান পাইছো 10 ওহম তো কিমান হ'ব 270 watt পাৱাৰ কিমান পালো আমি 270 watt তো অপশন ডি ইজ দা কারেক্ট আনসার ঠিক আছে তো আমি এটো যদি সিম্পলি ইতিয়া যদি আমি কৰো যে আমাক ডাইরেক্ট শর্টটৰ মই জানোৱে যে শর্টটৰ RMS ভ্যালু কি হ'ব or shortcut waveform RMS is peak value by √3 ঠিক আছে সো ইয়াত peak value কিমান দি আছে 9/9 দি আছে তো √3 যদি আমি কৰো কিমান পাম আমি 3√3 পাও ঠিক আছে 3√3 পাও যদি 3√3 যদি আমি এটা পাৱাৰটো ওলাও ভাবা পাৱাৰ যদি ওলাও 3√3 হোল স্কয়াৰ ইনটু 10 কিমান পাম 3 square 9 9 3 27 ইয়াতো 270 ওয়াটে পাম সো সিম্পলি যদি শর্ট ওয়েভফর্মৰ আমাৰ যদি মনতে আছে যে আমি এইখিনি আরএমএস ভ্যালু কেনেকৈ ওলাব লাগে আমি মনত ৰাখিছো দেন সিম্পল ডাইৰেক্টলি মানে আমি ইকুৱেশ্যনটো ওলাব নালাগে চোৱা কেতিয়াবা শর্টউটত বেসিক্যালি ইকুৱেশ্যন ওলালেও বহুত টাইম নালাগে কিন্তু যদি মনত থাকে ভাল আৰু এটা আমি নেক্সট কোৱেশ্চন চাম তো এই কোৱেশ্চনটো সুধিছে টাইম কনস্ট্যান্ট ওলাব দিছে আমাক ঠিক আছে গিভেন নেটৱৰ্কৰ টাইম কনস্ট্যান্ট ওলাব দিছে এটা চোৱা যেটা টাইম কনস্ট্যান্ট ওলাও আমি তেতিয়া সুইচটো ক্লোজে হ'ব যেতিয়া টাইম কনস্ট্যান্ট ওলাও আমি কি হ'ব এই যে ভোল্টেজ সোর্স থাকে কি হ'ব ভোল্টেজ সোর্স হৈ যাব শর্ট সার্কিট ঠিক আছে কারেন্ট সোর্স কি হয় ওপেন সার্কিট হৈ যায় এটা আমি কি কৰিব লাগিব টাইম কনস্ট্যান্ট ওলাব লাগিব তো ইয়াতে আমি ক্যাপাসিটেন্স আৰু ৰেজিস্ট্যান্সটো ডিভাইড কৰিব পাৰাকে আছে তো এটা ৰেজিস্ট্যান্সটো ইকুইভ্যালেন্ট ওলাইলো আমি কি হ'ব যদি আমি ইকুইভ্যালেন্ট যে শর্ট সার্কিট কৰাৰ পিছত যদি সার্কিটটো ড্ৰ কৰো
তেতিয়া হ'ব ৰেজিষ্টেন্সটো এনেকৈ আহি যাব, দেন কেপাচিটেন্সটো ইফালে থাকিব, ঠিক আছে। এটোৰ কি ভ্যালু 2R হয়, ইয়াৰে ভ্যালু 2 আৰু ইয়াৰে ভ্যালু R। তো ইকুইভ্যালেন্ট রেজিস্ট্যান্স কি হ'ব? R ইকুইভ্যালেন্ট হ'ল কিমান? R ইকুইভ্যালেন্ট হ'ল 2R into R divided by 2R plus R, 2R square divided by 3R। তো ইকুইভ্যালেন্ট রেজিস্ট্যান্স কিমান পালো? 2R by 3। ক্যাপাসিটেন্স তো আছে আমাৰ তাত, তো টাইম কনস্ট্যান্ট কি হয় ফর আরসি সার্কিট? টাইম কনস্ট্যান্ট হ'ল R equivalent into C equivalent। ইয়াত C equivalent C এ হয়। R equivalent কিমান পালো আমি? 2R by 3 into C, তো 2RC by 3। তো অপশন কোনটো হ'ব? 2RC by 3। অপশন ডি হ'ব কারেক্ট আনসার। 2RC by 3 is the correct answer। তো এই কোয়েশ্চনটা সুধিছে যে ইন আ ডিসি মেশিন দ্য ডিস্টেন্স বিটুইন টু এডজেসেন্ট পোলস ক্যান বি ডিফাইন্ড এজ। এটা ডিসি মেশিনত দুটা এডজেসেন্ট পোলৰ মাজৰ ডিস্টেন্সটো কি বুলি কোৱা হয় সুধিছে, ঠিক আছে। দ্য ডিস্টেন্স বিটুইন টু এডজেসেন্ট পোলস ক্যান বি ডিফাইন্ড এজ। আমি জানো যে দ্য ডিস্টেন্স বিটুইন টু এডজেসেন্ট পোলস ইন আ ডিসি মেশিন ইজ কল্ড দি পোল পিচ, ঠিক আছে। পোল পিচ বুলি কোৱা হয় কাক? ডিস্টেন্স বিটুইন টু এডজেসেন্ট পোলস, চেণ্টাৰ্ছ অফ টু এডজেসেন্ট পোলস কি কোৱা হয়? পোল পিচ বুলি কোৱা হয়। এইটো যেতিয়া আমি কনষ্ট্ৰাকশ্যনটো পঢ়ো ডিসি মেশিনত তেতিয়া আমি গম পাওঁ যে পোল পিচ হয় এইটো, ঠিক আছে। আৰু ইলেক্ট্ৰিকেল মেশিনত পোল পিচ কিমান হয়? 180 ডিগ্ৰী হয়। ইলেক্ট্ৰিকেল ডিগ্ৰী 180 হয়, ঠিক আছে। তো পোল পিচৰ এটা ফৰ্মুলা আছে, জাষ্ট সেইটো জাষ্ট এডিশনাল ইনফৰমেশন এটা দি আছো। পোল পিচ ইকুৱেল টু নাম্বাৰ অফ আৰ্মেচাৰ স্লটছ ডিভাইডেড বাই যিমান স্লটছ থাকে ডিভাইডেড বাই নাম্বাৰ অফ আৰ্মেচাৰ স্লটছ ডিভাইডেড বাই দি নাম্বাৰ অফ পোলছ হল পোল পিচ, ঠিক আছে। নাম্বাৰ অফ পোলছ হল পোল পিচ। তো জাষ্ট আমি পোল পিচটো জানিব লাগে। পোল পিচটো কি হয়? দ্য ডিস্টেন্স বিটুইন টু এডজেসেন্ট পোলস, সেন্টার অফ টু এডজেসেন্ট পোলস ইজ পোল পিচ, ঠিক আছে। অপশন সি হ'ব কারেক্ট আনসার। তো এই কোয়েশ্চনটা সুধিছে যে দ্য নাম্বার অফ ব্রাশেস রিকোয়ার্ড ফর এ ফোর পোল ল্যাপ ওয়ান ডিসি মেশিন সুধিছে, ঠিক আছে। ফোর পোল ল্যাপ ওয়ান, ইয়াতে এই শব্দটো ইম্পৰ্টেণ্ট হয়, ডিসি মেশিনত কৈছে। তো আমি এতিয়া বুজিব লাগিব যে এই কি বুলি কয় কিমানটা ব্ৰাছ থাকে বুলি সুধিছে হা। তো এটা কথা কওঁ, নাম্বাৰ অফ ব্ৰাশেছ ইজ ইকুৱেল টু নাম্বাৰ অফ প্যাৰেলাল পাথ, ঠিক আছে। তো কি হয় যেতিয়া ল্যাপ ওয়াইন্ডিং থাকে, ল্যাপ ওয়াইন্ডিংত কি হয়? ল্যাপ ওয়ান্ডেড থাকে, তেতিয়া কি হয়? ল্যাপ ওয়ান্ডেড ওয়াইন্ডিং কি হয়? নাম্বার অফ প্যারালাল পাথ ইজ ইকুয়াল টু দ্য নাম্বার অফ প্যারালাল পাথ ইজ ইকুয়াল টু নাম্বার অফ পোলস, ঠিক আছে। নাম্বার অফ পোলস আৰু নাম্বার অফ প্যারালাল পাথ ইকুয়াল থাকে। নাম্বার অফ প্যারালাল পাথ ইকুয়াল টু নাম্বার অফ পোলস। তো ইয়াতে আমি আনসার পাই গলো যে ইয়াত পোল কেইটা আছে? 4টা আছে। তো নাম্বার অফ প্যারালাল পাথ কেইটা হ'ব? নাম্বার অফ প্যারালাল পাথ ইকুয়াল টু নাম্বার অফ পোলস কিমান? 4। আৰু নাম্বার অফ ব্রাশেস কি হয়? ইকুয়াল টু নাম্বার অফ প্যারালাল পাথ। তো নাম্বার অফ ব্রাশেস কিমান হ'ব? 4 হ'ব, ঠিক আছে। নাম্বার অফ ব্রাশেস হ'ব 4। এটো ল্যাপ ওয়ান্ড হলে, ঠিক আছে। এটা যে ওয়েভ ওয়াইন্ডিং থাকিলে হয় তেতিয়া কি হলে হয়? নাম্বার অফ প্যারালাল পাথ ইকুয়াল টু 2 হয়, ঠিক আছে। তো ওয়েভ ওয়াইন্ডিংত নাম্বার অফ প্যারালাল পাথ ইকুয়াল টু 2 হয়, মানে অকল 2 থাকিব। যিমানটা পোল নাথাকে কিয় নাম্বার অফ প্যারালাল পাথ 2 থাকিব। তো নাম্বার অফ ব্রাশেস রিকোয়ার্ড ফর এ 4 পোল ল্যাপ ওয়ান ডিসি মেশিন ইজ 4 হ'ব। তো এই কোয়েশ্চনটোত সুধিছে যে কমিউটেটৰ ইন ডিসি জেনাৰেটৰ ইজ ইউজ ফৰ। কমিউটেটৰ ডিসি জেনাৰেটৰত কাম কি কৰে, ঠিক আছে। কমিউটেটৰৰ কাম হ'ল ৰেক্টিফায়াৰৰ কাম। ইন ডিসি জেনাৰেটৰ কমিউটেটৰ এক্স এজ আ কমিউটেটৰ acts as rectifier, commutator acts as rectifier in DC generator, ঠিক আছে। ইন ডিসি জেনারেটর কমিউটেটর acts as rectifier। তো যদি কমিউটেটর রেক্টিফায়ার হিসাবে কাম করে তো কি হ'ব? কমিউটেটর কনভার্ট এসি আর্মেচার কারেন্ট ইনটু ডিসি। তো রেক্টিফায়ারের কাম কি হয়? এসি টু ডিসি করা। তো অপশন ডি হ'ব কারেক্ট আনসার। কম্পিউটার acts as rectifier in DC generator, it converts AC armature current into DC, ঠিক আছে। এই কোয়েশ্চনটো সুধিছে যে the function of compensating winding in DC series motor, compensating winding ৰ ফাংশনটো কি সুধিছে, ঠিক আছে। যদি আমি চাও কম্পেনসেটিং ওয়াইন্ডিং কি হয়? কম্পেনসেটিং ওয়াইন্ডিং কানেক্ট কৰা হয় সিরিজত আর্মেচাৰৰ লগত। কম্পেনসেটিং ওয়াইন্ডিং is connected in series with the
উইথ দি আৰ্মেচাৰ, ঠিক আছে, আৰ্মেচাৰৰ লগত চিৰিজত কানেক্টেড থাকে। আৰু কম্পেনচেটিং ৱাইণ্ডিঙত কাৰেণ্ট ক'ৰ পৰা আহে? আৰ্মেচাৰৰ পৰাই কাৰেণ্ট আহে। ইয়াৰ পজিশ্যনটো কি হয়? ইট ইজ লোকেটেড আণ্ডাৰ দি পল শ্বু, পল শ্বুৰ আণ্ডাৰত থাকে মানে কম্পেনচেটিং ৱাইণ্ডিংটো। আৰু কি হয়, যোনটো কম্পেনচেটিং ৱাইণ্ডিঙত কাৰেণ্ট আহে সেই কাৰেণ্টটো কি হয়, অপজিট টু দ্য কাৰেণ্ট ফ্ল'য়িং ইন দি আৰ্মেচাৰ, মানে কাৰেণ্ট যোনটো ফ্ল' কৰে আৰ্মেচাৰত তাৰে অপজিট হয়, মানে the current carried by compensating winding is opposite to the current carried by the armature, direction of current carried in the armature। তো কি হয়, যেতিয়া কাৰেণ্টৰ ডাইৰেকশ্যন অপজিট হয়, তো আৰ্মেচাৰ কাৰেণ্টৰ পৰা আৰ্মেচাৰ ৰিয়েকশ্যন হয়, তো সেই আৰ্মেচাৰ ৰিয়েকশ্যনৰ অপজিট চাইডে কাৰেণ্টটো, মানে ডাইৰেকশ্যন অফ কাৰেণ্ট ইন কম্পেনচেটিং ৱাইণ্ডিং ইজ অপজিট এজ দ্য ডাইৰেকশ্যন অফ কাৰেণ্ট ইন আৰ্মেচাৰ। তো কি হ'ব, আৰ্মেচাৰ ৰিয়েকশ্যনটো কমাব। তো অপশ্যন কি হ'ব, কাৰেক্ট আনসাৰ হ'ব অপশ্যন চি, ৰিডিউচ দ্য এফেক্টছ অফ দি আৰ্মেচাৰ কাৰেণ্ট। কি হয়, কম্পেনচেটিং ৱাইণ্ডিঙে কি কৰে, ডিচি সিৰিজ মটৰত আৰ্মেচাৰ ৰিয়েকশ্যনৰ এফেক্টটো কম কৰি দিয়ে। কিয় কম কৰে গমে পাইছা, বিকজ কাৰেণ্টৰ ডাইৰেকশ্যন অপজিট থাকে দুটাতে, তো ইট ৰিডিউচেছ দ্য এফেক্ট অফ দি আৰ্মেচাৰ ৰিয়েকশ্যন। তো এই কুৱেশ্যনটোত সুধিছে যে মেক্সিমাম পাৱাৰ উইল বি ডেভেলপ ৱেন বেক EMF ইজ, বেক EMF মানে মেক্সিমাম পাৱাৰ উইল বি ডেভেলপ ৱেন বেক EMF ইজ, কিমান বেক EMF থাকিলে মেক্সিমাম পাৱাৰ ডেভেলপ হয়, এইটো ডিচি মেচিনৰ কথা কৈছে, ঠিক আছে, ডিচি মেচিনৰ কথা কৈছে। তো কিমানখিনি ভল্টেজ থাকিলে, বেক EMF থাকিলে মেক্সিমাম পাৱাৰ হ'ব। আমি জানো যে পাৱাৰ ইজ গিভেন বাই EB ইনটু বেক EMF ইনটু আৰ্মেচাৰ কাৰেণ্ট, ঠিক আছে। এই পাৱাৰটো আমি কেনেকৈ লিখিব পাৰোঁ, EB যোনটো হয় বেক EMF, এই বেক EMFটো আমি লিখিব পাৰোঁ ভল্টেজ, ছাপ্লাই ভল্টেজ মাইনাছ IARA, ঠিক আছে। তো এতিয়া P ইকুৱেল টু EBৰ জেগাত আমি লিখিলোঁ V মাইনাছ IARA, ডিচি মেচিনৰ কথা কৈছে যিহেতু। তো ইয়াতে কি হ'ব, আমি EBৰ জেগাত লিখিলোঁ, দেন IA বাচি গ'ল, ঠিক আছে। P হৈ গ'ল কিমান, VIA মাইনাছ IA স্কুৱেৰ RA, দিছ ইজ P, পাৱাৰটো পাই গ'লোঁ। এতিয়া আমাক সুধিছে মেক্সিমাম পাৱাৰ আহিব লাগিব না, মেক্সিমাম পাৱাৰ আহিব লাগিলে আমি কি কৰিম, এইটো ডিফাৰেঞ্চিয়েট কৰিম DP বাই ডি IR লগত, ঠিক আছে। ডিফাৰেঞ্চিয়েট কৰি 0 কৰিলে কি আমি মেক্সিমাম ভল্টেজটো পাই যাম, ঠিক আছে, মেক্সিমাম মানে পাৱাৰটো পাম। চ' ডিফাৰেঞ্চিয়েট কৰি পেলাই ভল্টেজৰ ভেলু ওলাম, যোনটো ভল্টেজৰ ভেলুত মেক্সিমাম পাৱাৰ হয়। তো এতিয়া চোৱা, যদি IR লগত ডিফাৰেঞ্চিয়েট কৰোঁ, VIR কি হ'ব, V বাচিব, তাৰপিছত ইয়াতে কি 2IARA ইকুৱেল টু 0। তো এইটো এতিয়া ইকুৱেট কৰিলে কি আহিব, V ইকুৱেল টু 2IARA, ঠিক আছে, V ইকুৱেল টু 2IARA হ'ল। তো এতিয়া কি কৰিম আমি, ইয়াতে যে V ইকুৱেল টু 2IARA, তো আমি ইয়াত লিখিম যে V বাই 2 ইকুৱেল টু IARA, এইটো আমি। তো এতিয়া এই যোনটো আমি IARA ভেলুটো এই বেক EMFৰ ফৰ্মুলাটোত পুট কৰি দিম, EB ইকুৱেল টু V মাইনাছ IARA কিমান পাইছোঁ, V বাই 2, তো V মাইনাছ V বাই 2 কিমান হ'ব, V বাই 2। তো বেক EMF ইজ ইকুৱেল টু হাফ অফ দি ছাপ্লাই ভল্টেজ, ঠিক আছে। বেক EMF কিমান পালোঁ আমি, হাফ অফ দি ছাপ্লাই ভল্টেজ ফৰ মেক্সিমাম পাৱাৰ। মেক্সিমাম পাৱাৰ উইল বি ডেভেলপ ৱেন বেক EMF ইজ ইকুৱেল টু ছাপ্লাই ভল্টেজ ডিভাইডেড বাই 2, হাফ অফ দি, ইয়াত অফ হ'ব, হাফ অফ দি ছাপ্লাই ভল্টেজ। অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ। তো এই কুৱেশ্যনটো সুধিছে যে হুইচ অফ দ্য ফলোয়িং ইউনিটছ ৰিকুৱায়াৰ আ বইলাৰ, ছুপাৰ হিটাৰ, ইকনমাইজাৰ এণ্ড এয়াৰ প্ৰি হিটাৰ, কোনটো ইউনিটত এই গোটেইকেইটা বস্তু লাগে। এই গোটেইকেইটা বস্তু ক'ত থাকে, কোনটো, মানে এইটো পাৱাৰ প্লেণ্টৰ কথা কৈছে হা, থাৰ্মেল পাৱাৰ প্লেণ্ট আৰু ষ্টিম পাৱাৰ প্লেণ্টৰ কথা সুধিছে। থাৰ্মেল পাৱাৰ প্লেণ্ট, থাৰ্মেল/ষ্টিম পাৱাৰ প্লেণ্টৰ কথা কৈছে। তো সেই ষ্টিম বা থাৰ্মেল পাৱাৰ প্লেণ্টৰ ভিতৰত কোনটো ইউনিটত এই ইকুইপমেণ্টকেইটা থাকে, বইলাৰ, ছুপাৰ হিটাৰ, ইকনমাইজাৰ আৰু প্ৰি হিটাৰ, ক'ত থাকে, ঠিক আছে। এই গোটেইকেইটা ইউনিট থাকে ষ্টিম জেনেৰেটিং ইউনিটত, ঠিক আছে। অপশ্যন ডি হ'ব কাৰেক্ট আনসাৰ, ষ্টিম জেনেৰেটিং ইউনিটত। বইলাৰৰ কাম কি হয়, যোনটো কোলটো যে বাৰ্ণ কৰা হয়, কম্বাশ্যন হয়, তো বইলাৰত কি হয়, সেইখিনি হিট ইউটিলাইজ হয়, যোনটো পানীটো মানে গৰম কৰিবৰ কাৰণে, ষ্টিমত ট্ৰান্সফাৰ কৰিবৰ কাৰণে বইলাৰত সেই হিটখিনি ইউজ কৰা হয়, ঠিক আছে।
তাৰপিছত বইলাৰৰ পৰা যে ফ্লু গেছেছবোৰ ওলাই সেইবোৰ ছুপাৰ হিটাৰেদি যায়, ছুপাৰ হিটাৰেদি গৈ পেলাই ইকনমাইজাৰ যায়, তাৰপিছত প্ৰি হিটাৰ এণ্ড তাৰপিছত চিমনি দি এটমছফিয়াৰত বাহিৰ মানে ওলাই যায়, ঠিক আছে। তো এই গোটেইকেইটা ইউনিট ক'ত আছে? ষ্টিম জেনাৰেটিং ইউনিটৰ পাৰ্ট হয় গোটেইকেইটা ইকুইপমেণ্ট, বইলাৰ, ছুপাৰ হিটাৰ, ইকনমাইজাৰ। তো এই কুৱেশ্যনটোত কি সুধিছে, ইয়াতে সুধিছে যে দ্য ইনক্ৰিজ ইন ভোল্টেজ এট দ্য ৰিচিভিং এণ্ড অফ দ্য অপেন চাৰ্কিট লাইন অৰ লাইটলি লোডেড লাইন when compared to the sending end voltages, ঠিক আছে। sending end voltageৰ কথা মানে ইয়াত কি কৈছে, ইনক্ৰিজ ইন ভোল্টেজ এট দ্য ৰিচিভিং এণ্ডৰ ভোল্টেজটো ইনক্ৰিজ হৈছে যেতিয়া অপেন চাৰ্কিট হৈ আছে বা লাইটলি লোড কণ্ডিশ্যন আছে, ঠিক আছে। তো সেই কণ্ডিশ্যনটোক কি বুলি কোৱা হয় সুধিছে, সেইটো হয় ফেৰান্টি ইফেক্ট, ঠিক আছে। ফেৰান্টি ইফেক্টত কি হয়, ফেৰান্টি ইফেক্টত কি হয়, the voltage at the sending end, the voltage at the sorry the voltage at the receiving end, voltage at the receiving end is voltage at the receiving end is greater than voltage at the sending end, ঠিক আছে। greater than voltage at the sending end, ইয়াৰো এটা কণ্ডিশ্যন আছে, ঠিক আছে। at lightly load condition or no load condition, at no load or light load condition, at no load or light load condition, at no load or light load condition, ঠিক আছে। মানে ফেৰান্টি ইফেক্টটো কি হয়, যেতিয়া মানে ভোল্টেজ ৰিচিভিং এণ্ডত গ্ৰেটাৰ হৈ যায়, কিহত চাই, চেণ্ডিং এণ্ডতকৈ যদি ৰিচিভিং এণ্ডৰ ভোল্টেজটো বেছি হয়, সেইটোক কি কোৱা হয়, ফেৰান্টি ইফেক্ট কোৱা হয়। কাৰণটো কি হয়, চাৰ্জিং কাৰেণ্ট অফ দ্য লাইন, মানে লাইনৰ যোনটো চাৰ্জিং কাৰেণ্ট থাকে ট্ৰান্সমিশ্যন লাইনৰ, সেই লাইনৰ চাৰ্জিং কাৰেণ্টটোৰ কাৰণে ৰিচিভিং এণ্ডত ভোল্টেজটো বাঢ়ি যায়। যদি আমি ফেৰান্টি ইফেক্ট কমাব খোজো, আমি কি কৰিব পাৰো, শান্ট ৰিয়েক্টাৰ্ছ লগাব পাৰো ৰিচিভিং এণ্ডত। যদি আমি শান্ট ৰিয়েক্টাৰ্ছ লগাও, দেন উই কেন কণ্ট্ৰল ফেৰান্টি ইফেক্ট, ঠিক আছে। শান্ট ৰিয়েক্টাৰে মানে ফেৰান্টি ইফেক্ট ৰিডিউচ কৰাত হেল্প কৰিব। তো এতিয়া আমি নেক্সট কুৱেশ্যন চাম। তো এইটো এটা ফেকচুৱেল কুৱেশ্যন টাইপ হয়। ফেকচুৱেল মানে এইটো এটা জাষ্ট ডেফিনেশ্যন, দ্য ৰেট এট উইচ ইলেক্ট্ৰিকেল এনাৰ্জি ছাপ্লাই টু কনজিউমাৰ ইজ, মানে ইলেক্ট্ৰিকেল এনাৰ্জি কনজিউমাৰলৈ যে ছাপ্লাই হয় সেইটোক ৰেটটোক কি বুলি কোৱা হয়, মানে ইলেক্ট্ৰিকেল এনাৰ্জি যে ছাপ্লাই হয় কনজিউমাৰলৈ সেইটো ৰেটটোক কি বুলি কোৱা হয়, টাৰিফ বুলি কোৱা হয়, ঠিক আছে। অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ। এই কুৱেশ্যনটো সুধিছে যে এ প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ ইজ ৰিপ্ৰেজেণ্টেড বাই, এটা প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয়, আমাক চাৰিটা অপশ্যন দিছে, তাৰে ভিতৰত এটা আমাক ইয়াত টিক কৰিব দিছে, ঠিক আছে। প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ কি হয়, প্ৰথমতে আমি জানি লওঁ যে আইডিয়েল কাৰেণ্ট চ'ৰ্চত কি হয়। আইডিয়েল কাৰেণ্ট চ'ৰ্চৰ ইনফিনিট ৰেজিষ্টেন্স থাকে, ঠিক আছে। এটা আইডিয়েল কাৰেণ্ট চ'ৰ্চৰ কি হয়, ইনফিনিট ৰেজিষ্টেন্স থাকে, ৰেজিষ্টেন্সটো কি হয়, ইনফিনিট থাকে, ঠিক আছে। আৰু ইনফিনিট ৰেজিষ্টেন্স মানে কি হ'ল, কণ্ডাক্টেন্সটো 0 বিকজ ৰেজিষ্টেন্স ইকুৱেল টু 1/g হয়। চ' আইডিয়েল কাৰেণ্ট চ'ৰ্চৰ ইনফিনিট ৰেজিষ্টেন্স থাকে। আৰু আইডিয়েল কাৰেণ্ট চ'ৰ্চ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয়, কাৰেণ্ট চ'ৰ্চ ইন পেৰেলেল উইথ দ্য ৰেজিষ্টেন্স, ঠিক আছে, ইন পেৰেলেল উইথ দ্য ৰেজিষ্টেন্স। ইয়াতে ৰেজিষ্টেন্সৰ ভেলুটো কি আছে, ৰেজিষ্টেন্সৰ ভেলুটোতো ইনফিনিটি, তো এইটো হ'ল আইডিয়েল কাৰেণ্ট চ'ৰ্চ, ভি আউট যদি লওঁ এটা কাৰেণ্ট চ'ৰ্চৰ এটা আইডিয়েল কাৰেণ্ট চ'ৰ্চ, এইটো এটা আইডিয়েল কাৰেণ্ট চ'ৰ্চ, ঠিক আছে। তো আমাক সুধিছে যে প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰা হয়। প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চত কি থাকে, মানে আইডিয়েল কাৰেণ্ট চ'ৰ্চে হয় বাট উইথ হাই ৰেজিষ্টেন্স, মানে ইন পেৰেলেল উইথ হাই ৰেজিষ্টেন্স, মানে অকণমান হাই ৰেজিষ্টেন্স এটা থাকে, ইনফিনিট নহয় বাট হাই ৰেজিষ্টেন্স থাকিব, ঠিক আছে। তো প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ কেনেকৈ আমি দেখাম, শ্ব' কৰিম প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ আমি কেনেকৈ শ্ব' কৰিম। প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ হ'ল দিছ ইজ IS কাৰেণ্ট চ'ৰ্চ আৰু তাৰ লগতে এটা হাই ৰেজিষ্টেন্স, ঠিক আছে, হাই ৰেজিষ্টেন্স বাট নট ইনফিনিটি, ঠিক আছে, হাই ৰেজিষ্টেন্স। ইনফিনিটি হ'লে সেইটো কি হৈ যাব, ইনফিনিটি যদি হৈ যায় সেইটো কি হৈ যাব, সেইটো হ'ব আইডিয়েল কাৰেণ্ট চ'ৰ্চ হৈ যাব, ঠিক আছে। এইটো হ'ল প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ, মই ডিন'ট কৰি দিছোঁ, এইটো হ'ল প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ। তো মনত ৰাখিলে হ'ল যে আইডিয়েল কাৰেণ্ট চ'ৰ্চত কি হয়, ৰেজিষ্টেন্সটো ইনফিনিটি হয়, আৰু যদি আমি মানে প্ৰেক্টিকেল কাৰেণ্ট চ'ৰ্চ লওঁ কি হ'ব, তাতে ৰেজিষ্টেন্সটো হাই হ'ব বাট নট ইনফিনিটি, ঠিক আছে। অপশ্যন কোনটো হ'ব, ৰেজিষ্টেন্স ইন পেৰেলেল উইথ এন আইডিয়েল কাৰেণ্ট চ'ৰ্চ, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ।
এই কুৱেশ্যনটো সুধিছে যে two inductive coils which are close to each other have a mutual inductance of 0.3 Henry. মানে mutual inductance কিমান দিয়া আছে? Mutual inductance দিয়া আছে 0.3 Henry. Current through one of the coil is increased from 1 ampere to 4 ampere in 0.03 second. The voltage induced in the other coil. মানে কৈছে যে এটা কইলত কারেন্ট 1 ampere পৰা 4 ampere লৈ ইনক্রিজ হয়, টাইম দিছে 0.03 সেকেন্ড। তো আমাক সুধিছে ভোল্টেজ ইনডিউস ইন দ্য আদার কইল, মানে বেলেগ কইলটো যোনটো কইলত কারেন্ট ইনডিউস হৈছে হেতুত নহয়, বেলেগ কইলটোত কিমানখিনি কারেন্ট কিমানখিনি ভোল্টেজ ইনডিউস হৈছে। আমি জানো যে কারেন্ট চেঞ্জ হৈছে কইল 1ত, ঠিক আছে, আৰু আমাক ভোল্টেজ ওলাব দিছে কইল 2, দেন V2 will be equal to M di by dt, change in current in the other coil divided by the time, ঠিক আছে। V2 আমাক ওলাব দিছে, আমাক মিউচুয়াল ইন্ডাকটেন্সৰ ভ্যালু দিয়া আছে 0.3 হেনরি, চেঞ্জ ইন কারেন্ট কিমান 4 - 1 হয় নে নহয়, 4 - 1 1 ৰ পৰা 4 লৈ ইনক্রিজ কৰিছে, আমাক কিমান দিয়া আছে টাইম 0.03 সেকেন্ড। তো এতিয়া আমি এটো জাস্ট সলভ কৰিলে হল। আমি যদি এটো সলভ কৰো আমি কিমান পাম 30 ভোল্ট। তো কি হ'ব অপশন কোনটো হ'ব? অপশন ডি হ'ব কারেক্ট আনসার। voltage induced in the other coil is 30 volt, ঠিক আছে, অপশন ডি হ'ব। question সুধিছে যে the theorem that enables a number of voltage or current sources to be combined directly into a single voltage or current sources. তো মানে কোনটো থিওরাম, মানে নেটওয়ার্ক থিওরামৰ কথা সুধিছে, কোনটো নেটওয়ার্ক থিওরামে বহুত গিটা ভোল্টেজ সোর্স বা কারেন্ট সোর্স কম্বাইন কৰি অকল এটা সিঙ্গল ভোল্টেজ সোর্স বা কারেন্ট সোর্সলে কনভার্ট কৰিব পাৰে, হেতু সুধিছে। তো এটোৰ আনসার কি হয়? এটোৰ আনসার হয় অপশন সি মেলিমেন্স থিওরাম, ঠিক আছে। মানে ধৰা এতিয়া যদি আমি বহুত গিটা ভোল্টেজ সোর্স লও উইথ রেজিস্ট্যান্স, ঠিক আছে, মই দেখাই দি আছো। এই থিওরামটোৱে এই যোনটো ওপৰত মানে যি কৈছে হেতুকে সেই থিওরামৰ মতে প্রুভ হয়, ঠিক আছে। ধৰা এটো আমি এতিয়া এনেকে সোর্স কেইটামান ভোল্টেজ সোর্স ললো, ঠিক আছে, তারপর আমি ইয়াতে লোড রেজিস্ট্যান্স ললো, ঠিক আছে, এটো লোড রেজিস্ট্যান্স। তো যদি আমি ইয়াতে বেলেগ বেলেগ সোর্স লৈছো, এটো ধৰা এটো E1, এটো E2, এটো En ধৰা, ঠিক আছে, দিস ইজ R1, দিস ইজ R2, দিস ইজ Rn। তো যদি আমি এতিয়া কি হৈছে ইয়াত বহুত গিটা ভোল্টেজ সোর্স আছে, ঠিক আছে, প্যারালালত কানেক্টেড। তো এই ভোল্টেজ সোর্স গিটা আমি ইকুইভ্যালেন্ট এটা ভোল্টেজ সোর্সত কনভার্ট কৰিব লাগিব। তো কোনটো থিওরামে হেল্প কৰিব? ইট ইজ ডান বাই মিলিমেন্স থিওরাম। তো এটো কেনেকে সিম্পলিফাই হ'ব? এটো সিম্পলিফাই হ'ব, এতিয়া R ইকুইভ্যালেন্ট এটা হৈ যাব, R ইকুইভ্যালেন্ট, আৰু ইয়াতে ইকুইভ্যালেন্ট ভোল্টেজ এটা লাগিব, ঠিক আছে, E ইকুইভ্যালেন্ট which will be in connection with the load resistance. তো এটো হল মিলিমেন্স থিওরাম, ঠিক আছে। তো ইয়াৰে E ইকুইভ্যালেন্ট আৰু R ইকুইভ্যালেন্ট ওলোৱাৰ কাৰণে ফৰ্মুলা আছে, এটো চাই ললে হল। সো এই কোৱেশ্যনটো টু পৰ্ট নেটৱৰ্কৰ পৰা সুধিছে। কোৱেশ্যনটো সুধিছে যে for the two port network shown in the given figure the value of Z11 by Z22 সুধিছে, ঠিক আছে। তো এতিয়া আমি ওলাব লাগিব প্ৰথমতে কি কৰো, আমি ইয়াত এইটো সাইডত ভোল্টেজ 1 ধৰি লও, Z প্যাৰামিটাৰস ওলাই লও আমি, তাৰপিছত ইয়াতে ভোল্টেজ V2 লও। তো ধৰা ইয়াত কারেন্ট I1 গৈছে ইফালি, তো ইফালি কি আহিব, I1 এ আহিব, এইখিনিত ইফালি I2 আহিছে ধৰা। তো এটো এই ব্ৰাঞ্চত কিমান যাব, I1 plus I2 যাব, ঠিক আছে, আৰু এটোত কি হ'ব, I2 এ গুচি যাব। তো এতিয়া আমি মেশ এনালাইসিস কৰো, লুপত KVL লগাও। তো ফার্স্ট লুপত আমি যদি লগাও, লুপ 1ত কি হ'ব, V1 equal to I1 into 4 plus I1 plus I2 into 2 plus 4I1, এইটো লৈছো, এইটো রেজিস্টার আৰু এইটো রেজিস্টার। তো এতিয়া কি হ'ব, এটো যেন তুমি ব্র্যাকেটটো খুলি দিয়া, তেতিয়া আহিব 10I1 plus 2I2, ঠিক আছে, 10I1 plus 2I2 V1। লুপ 2 যদি লও আমি, সেম ওয়েট লুপ 2 যদি কৰো আমি, লুপ 2 কি হ'ব, V2 equal to 4I2 plus সেম ব্র্যাকেটত I1 plus I2, কারেন্ট আহি আছে দুটা ব্রাঞ্চৰ, 2 plus 4I2, ঠিক আছে। এটা যে এটো সাম আপ কৰা এক্স্যাক্টলি সেম 10I2 plus 2I1 আহিব, ঠিক আছে। V2 আৰু V1 পাই গলো আমি। এটা কি Z11 কি হয়, এতিয়া চোৱা ভালকে আমি প্যাৰামিটাৰস লিখি লও, V1 V2 equal to Z11 Z12 আৰু I1 I2, ঠিক আছে। I1 ৰ লগত কোনটো আছে, V1 10 আছে, I2 ত কি আছে 2 আছে, V2 ত কি আছে, I1 ত 2 আছে আৰু I2 ত কি আছে 10 আছে। তো Z11 কি হয়, Z11 হল 10 আৰু Z22 কি হয়,
এইটো Z11 এইটো Z12 এইটো Z21 এইটো Z22 Z22 কিমান 10 আছে তো যদি ৰেশিও আমাক ওলাব দিছে Z11 by Z22 কিমান হ'ব 10 by 10 is 1 তো আনসার কি হ'ব অপশন এ হ'ব কারেক্ট আনসার 1 তো এনেকে টু পইণ্ট নেটৱৰ্কৰ কোৱেশ্চন এনেকে এপ্ৰোচ কৰিলে ভাল আমাক যদি এতিয়া যায় এনেকে ইমান নিলিখিলেও হ'ব এইখিনি প্যাৰামিটাৰ জাস্ট Z11 আৰু Z22 পালে আমি ডাইৰেক্টলি ৰেশিওটো লৈ আনসাৰটো ওলাই দিম এই কোৱেশ্চনটো সুধিছে যে match list 1 with list 2 and select the correct answer using the codes given for each list ইয়াতে কোড গিটা দিয়া নাই বাৰু কিন্তু এই কোৱেশ্চনটো বহুত ইম্পৰ্টেন্ট কিয় ইয়াতে টু পইণ্ট নেটৱৰ্কৰ যিমানখিনি প্যাৰামিটাৰ্স আছে অলমোস্ট গোটেইখিনি z প্যাৰামিটাৰ্স বাদ দি গোটেইখিনিৰ কি প্যাৰামিটাৰ্স হয় z প্যাৰামিটাৰ্স মানে কি হয় বা y প্যাৰামিটাৰ মানে কি হয় g প্যাৰামিটাৰ মানে কি হয় গোটেইখিনি ইয়াত দিয়া আছে ঠিক আছে তো আমি এতিয়া এটা এটাকৈ মিলাম ঠিক আছে লিষ্ট 1 দিয়া আছে টু পইণ্ট প্যাৰামিটাৰ্স আৰু অলসো নন এজ মানে কি নামেৰে জানা যায় ঠিক আছে তো g প্যাৰামিটাৰ্স কি নামেৰে জানা যায় g প্যাৰামিটাৰ্স কি নামেৰে জানা যায় g প্যাৰামিটাৰ্স হল ইনভার্স হাইব্রিড প্যারামিটার কি হল ইনভার্স হাইব্রিড প্যারামিটার হাইব্রিড প্যারামিটার ঠিক আছে জি প্যারামিটার্স কি হল ইনভার্স হাইব্রিড প্যারামিটার্স তাৰ পিছত দিছে যে জি এ আৰু কোনটো লাগিল A1 A4 ৰ লগত ঠিক আছে A হল 4 ৰ লগত লাগিছে তাৰপিছত y প্যাৰামিটাৰ্স দিছে y প্যাৰামিটাৰ্স কি হয় y প্যাৰামিটাৰ্স হল admittance প্যাৰামিটাৰ্স ঠিক আছে y প্যাৰামিটাৰ্স হল admittance প্যাৰামিটাৰ্স তাৰপিছত ইয়াতে z নাই z কি হয় ইম্পিডেন্স প্যাৰামিটাৰ তাৰপিছত দিছে h প্যাৰামিটাৰ চোৱা h টো মনত থাকি যাব h মানে কি হাইব্ৰিড h for hybrid তো h is hybrid parameters h is hybrid parameters ঠিক আছে দেন আছে abcd parameters মানে কি হয় abcd parameters বোৰ হল ট্ৰান্সমিশন লাইন প্যাৰামিটাৰ্স পাৱাৰ সিস্টেমত ডেফিনেটলি এই বস্তুটো আমি জানোৱে পাৱাৰ সিস্টেমত মানে এটো আমি শিকুৱে abcd প্যাৰামিটাৰ্স তো তেনেকে এটো মনত থাকি যাব ট্ৰান্সমিশন প্যাৰামিটাৰ্স ঠিক আছে জি ট্ৰান্সমিশন প্যাৰামিটাৰ্স তো প্ৰথমতে আমি এই জি প্যাৰামিটাৰ্স টো ইনভার্স হাইব্রিড হয় হেতু মনত ৰাখিবা y2 admittance h2 হাইব্রিড abcd হল ট্রান্সমিশন তো a হল 4 y প্যাৰামিটাৰ্স টো হল admittance b2 হল 3 লগত আছে h প্যাৰামিটাৰ্স টো হল c2 হল 2 লগত লিংক আছে c is related to abcd parameters হল 1 4 হল সরি d হল 1 ৰ লগত তো এই গোটেইটা মনত ৰাখিবা in a question would say in the common emitter configuration if the transistor is in the active region then ইয়াতে ৰিলেশন চাৰিটা দিয়া আছে এই চাৰিটা ৰিলেশনৰ শুদ্ধ ৰিলেশনটো আমাক সুধিছে ঠিক আছে আমি জানো যে ইন কমন এমিটাৰ কনফিগাৰেশন কি হয় কারেন্ট গেইন কিহেদি ডিনোট কৰা হয় ইন কমন এমিটাৰটো আমি CE বুলি শৰ্টত লওঁ ঠিক আছে ইন CE configuration current gain is given by current gain is denoted by beta ঠিক আছে current gain to কি হয় beta is equal to IC by IB IC হল কালেক্টর কারেন্ট আৰু beta IB কি হল বেস কারেন্ট ঠিক আছে beta is equal to IC by IB তো ইয়াতে কি হ'ব IC is equal to beta into beta into IB this is the correct relation option কোনটোৰ লগত মিলিছে চোৱা option এটো C হ'ব এটো D হ'ব option C হল correct answer IC is equal to beta into IB ঠিক আছে এটো হল কমন এমিটাৰ কনফিগাৰেশনৰ কাৰণে কোৱেশ্চনটোত কি হৈছে সাম্পনাৰ টেষ্ট অৰ ব্যাক টু ব্যাক টেষ্ট ইজ ডান অন দা ট্ৰান্সফাৰ টু ডিটাৰমাইন মানে সাম্পনাৰ টেষ্টটো কিয় কৰা হয় ট্ৰান্সফাৰৰ সাম্পনাৰ টেষ্ট কিহৰ ওপৰত কৰা হয় মানে ট্ৰান্সফাৰৰ ওপৰত কৰা হয় ঠিক আছে আৰু ইয়াতে আমি এই ট্ৰান্সফাৰৰ টেষ্টটো কিতিয়া মানে কোনটো লোড কন্ডিশনত কৰা হয় ফুললি লোডেড যেতিয়া থাকে তেতিয়া টেষ্টটো ক্যাৰি আউট কৰা হয় তো কি হয় দুটা আইডেন্টিক্যাল ট্ৰান্সফাৰ ইউজ কৰা হয় এটো টেষ্টৰ কাৰণে যত প্ৰাইমেৰী ওয়াইন্ডিং দুটা কি হয় প্যাৰালেলত কানেক্টেড থাকে এই দুটা ট্ৰান্সফাৰৰ আৰু সেকেন্ডাৰী ওয়াইন্ডিং সিৰিজত কানেক্ট থাকে বাট কিন্তু কি হয় অপোজিট ফেজত কানেক্টেড থাকে ঠিক আছে এই টেষ্টটো দি মানে কি হয় বেসিক্যালি ভোল্টেজ রেগুলেশনও উলোৱা যায় বা আৰু কি উলোৱা যায় ভোল্টেজ রেগুলেশন এফিশিয়েন্সিও উলোৱা যায় বাট মানে মেইনলি মোস্টলি কিহৰ কাৰণে ইউজ কৰা হয় সাবনাৰ টেষ্ট ইজ বেসিক্যালি ইউজ টু ডিটাৰমাইন দি টেম্পারেচাৰ ৰাইজ ঠিক আছে টেম্পারেচাৰ ৰাইজ চাবৰ কাৰণে এটো ইউজ কৰা হয় এটো কি কোৱা হয় হিট ৰান টেষ্ট বুলিও কোৱা হয় আৰু বেলেগ নামটো দিয়া আছে ব্যাক টু ব্যাক টেষ্ট হিট ৰান টেষ্ট বুলিও কোৱা হয় তো অপশন বি হ'ব কারেক্ট আনসার মানে সাবনাৰ টেষ্টে বেসিক্যালি মানে মোস্ট ইম্পর্টেন্টলি টেম্পারেচার রাইজৰ কাৰণে ইউজ কৰা হয় সাবনাৰ টেষ্ট ঠিক আছে
এই কোৱেশ্যনটো সুধিছে যে the function of oil in a transformer is to provide কি ফাংচন আছে ট্ৰান্সফৰ্মাৰৰ অইল মানে ট্ৰান্সফৰ্মাৰ অইলৰ এটা ট্ৰান্সফৰ্মাৰৰ ঠিক আছে বেসিক্যালি কি হয় ট্ৰান্সফৰ্মাৰৰ অইলৰ কাম হ'ল ইনসুলেশন এন্ড কুলিং মানে ইনসুলেশন এন্ড কুলিং ইজ দ্য ফাংচন অফ অইল ইন দ্য ট্ৰান্সফৰ্মাৰ ঠিক আছে কি হয় হিট যোনটো হিট জেনাৰেট হয় ৱাইণ্ডিঙত সেইটো মানে হিটটো কনভেকশ্যনৰ থ্ৰু দি ট্ৰান্সফাৰ কৰে ক'লে কুলিং সাৰ্ফেচলৈ ট্ৰান্সফাৰ কৰে অইলে ঠিক আছে মানে transfer of heat by convection from the surfaces by convection from surfaces to the from surfaces from winding to the cooling surface from winding to the cooling surface from winding to cooling surface ঠিক আছে মানে কি কৰে হিট টু ট্ৰান্সফাৰ কৰে ৱাইণ্ডিঙৰ পৰা কুলিং সাৰ্ফেচলৈ আৰু কি কৰে ইনসুলেশনটো মেইনটেইন কৰে আৰু মানে কিবা যদি ইন্টাৰনেল ফল্টৰ কাৰণে ৱাইণ্ডিঙত মানে ফায়াৰ লাগি যায় তেতিয়া সেই ট্ৰান্সফাৰ অইলে সেই ফায়াৰটো এক্সটিংগুইশ কৰাত হেল্প কৰে ঠিক আছে ট্ৰান্সফাৰ অফ হিট আৰু কি কৰে extinguishes fire in case of internal fault extinguishes fire that occurs due to internal faults ঠিক আছে due to internal faults তো এই হ'ব কারেক্ট আনসার তো এই কোশ্চেনটো সুধিছে যে the per unit synchronous reactance of a machine is 1.6 per unit দিয়ে ঠিক আছে per unit synchronous machine দিয়া আছে আমাক কিমান 1.6 per unit দিয়া আছে তো আমাক সুধিছে its short circuit ratio আমাক সুধিছে ঠিক আছে এই শর্ট সার্কিট রেশিওটো কি হয় একচুয়ালি কিহৰ রেশিও হয় এটা সিনক্রোনাস মেশিনৰ লগত ৰিলেটেড আছে ঠিক আছে শর্ট সার্কিট রেশিও আমি এসসিআর বুলি লওঁ ঠিক আছে শর্ট সার্কিট রেশিও তো শর্ট সার্কিট রেশিও কিহেৰে ডিফাইন কৰা হয় এটো ডিফাইন কৰা হৈছে রেশিও অফ দা ফিল্ড কারেন্ট required to generate rated voltage on an open circuit to the field current required to circulate rated armature on a short circuit ঠিক আছে মানে কি হয় রেশিও অফ দা ফিল্ড কারেন্ট মানে যিমানখিনি ফিল্ড কারেন্ট লাগে ৰেটেড ভোল্টেজ জেনাৰেট কৰিব ওপেন সাৰ্কিটত আৰু ডিভাইডেড বাই ফিল্ড কারেন্ট ৰিকুৱাৰ্ড টু সার্কুলেট ৰেটেড আৰ্মেচাৰ কারেন্ট অন আ শর্ট সার্কিট ঠিক আছে required field current to generate rated voltage on open circuit divided by required field current to generate rated armature current on short circuit ঠিক আছে এটো হল ইয়াৰে ডেফিনেশন short circuit ratio is equal to 1 by xs per unit ঠিক আছে যোনটো synchronous reactance থাকে তাৰে ইনভার্সলি প্রপোর্শনাল হয় SCR equal to 1 by xs per unit তো আমাক কি সুধিছে যে 1.6 per unit দিয়া আছে ঠিক আছে তো short circuit ratio কিমান হ'ব 1 by 1.6 ঠিক আছে এটো আমি যেটা সলভ কৰি আমি পাম 0.625 তো অপশন কোনটো হ'ব অপশন ডি হ'ব কারেক্ট আনসার ইয়াতে 5 টু প্রিন্টিং মানে টাইপিং অর মিস হৈছে অপশন ডি হ'ব কারেক্ট আনসার 0.625 তো হেতু মনত ৰাখিবা যে শর্ট সার্কিট রেশিও ইজ ইকুয়াল টু 1 বাই এক্সএস পার ইউনিট ঠিক আছে এক্সএস মানে সিনক্রোনাস রিঅ্যাক্টেন্সৰ কথা কৈছে ইয়াত So এই কোশ্চেনটোত কি দিছে a 20 pole 30 hertz alternator is directly coupled to and is driven by a 60 hertz synchronous motor ঠিক আছে the number of poles for the synchronous motor is মানে ইয়াত কি কৈছে এটা অল্টাৰনেটৰ কাপল হৈ আছে কিহৰ লগত synchronous motorৰ লগত ঠিক আছে এই synchronous motorটোৰ আমাক ফ্ৰিকুৱেন্সি দিয়া আছে তো আমাক সুধিছে যে নাম্বাৰ অফ পোলস কিমান হ'ব এই synchronous motorটো ঠিক আছে তো আমি এতিয়া কি কৰিম প্ৰথমতে synchronous জেনারেটর যোনটো অল্টারনেটর হয় তারে আমি সিনক্রোনাস স্পিড টু ওলাই লম ঠিক আছে আমি ডিনোট কৰিম NHGT ঠিক আছে সিনক্রোনাস স্পিড অফ দি জেনারেটর তো ফর্মুলাটো কি হয় 120 F/P হয় তো জেনারেটৰৰ ফ্রিকোয়েন্সি কিমান দিয়া আছে আমাক 30 Hz দিয়া আছে আৰু আমাক পোল কিমান দিয়া আছে জেনারেটৰৰ 20 পোল দিয়া আছে ঠিক আছে 20 পোল দিয়া আছে তো কি হ'ব তো যদি আমি এতিয়া 120 এটো 6 হয় তো এতিয়া আমি কি পালো 180 কিমান পালো এতিয়া 180 rpm পালো ঠিক আছে 180 rpm পালো কি 180 rpm পালো জেনারেটৰৰ স্পিডটো ঠিক আছে এতিয়া আমি কি কৰিব লাগিব
চোৱা নাম্বাৰ অফ পোলছ ফৰ দ্য চিংক্ৰনাছ মটৰ, আমি এতিয়া মটৰৰ চিংক্ৰনাছ স্পীডটো ওলাম, ঠিক আছে। এন এছ এম বুলি লৈছো 120 এফ বাই পি এম। পি এম কিয় লৈছো, পি এম মানে পোলছ অফ দি মটৰ। ইয়াতে চোৱা যেন মটৰৰ ফ্ৰিকুৱেঞ্চি কিমান দিয়া আছে, 60 হাৰ্টজ দিয়া আছে, আৰু পোল আমাক ওলাব দিছে, ঠিক আছে। তো এইটো এটা ইকুৱেশ্যন হ'ল, ইকুৱেশ্যন 2। এটা হ'ল ইকুৱেশ্যন 1। চোৱা যিহেতু ইয়াত কি কৈছে, এটা আমি চাব পাৰো যে ইট ইজ দ্য অল্টাৰনেটৰ ইজ ডাইৰেক্টলি কাপলড টু দ্য চিংক্ৰনাছ মটৰ। তো কি হ'ব, যিহেতু ডাইৰেক্টলি কাপল হয়, চিন্স motor and alternator are directly coupled, are directly coupled তো directly coupled যিহেতু হৈছে কি হ'ব, ইহঁতৰ synchronous speed দুটা সেম থাকিব, স্পীড দুটা সেম থাকিব, nsg is equal to nsm। তো জাস্ট ইকুৱেট 1 and 2, ইকুৱেট আমি যদি 1 and 2 ইকুৱেট কৰি দিওঁ, আমি আনসাৰটো পাই যাম 180 rpm equal to 120 into 60, 120 into 60 by pm, 180 into 120 into 60 by pm, 60 এইটো কেনেকৈ যাব 3, দেন এতিয়া pm ওলাব লাগে আমি, পোলছ কিমান পাম আমি 120 by 3 কিমান 40। তো নাম্বাৰ অফ পোলছ অফ দ্য মোটৰ কিমান হ'ব, নাম্বাৰ অফ পোলছ অফ দ্য চিংক্ৰনাছ মোটৰ, কিমান হ'ব, নাম্বাৰ অফ পোলছ অফ দ্য চিংক্ৰনাছ মোটৰ আমি পাম কিমান 40, pm equal to 40, ঠিক আছে। অপশ্যন কোনটো হ'ব, অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ, অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ, আনসাৰ হ'ব 40। চোৱা তো এই কুৱেশ্যনটো সুধিছে যে which is the power semiconductor device having the highest switching speed। ইয়াতে যিকেইটা পাৱাৰ ছেমিকণ্ডাক্টৰ ডিভাইচ দিছে, তো ইয়াতে সুধিছে যে হায়েষ্ট সুইচিং স্পীড কোনটো ডিভাইচৰ হয়, ঠিক আছে। চোৱা প্ৰথমতে দিয়া আছে IGBT, এইটো হ'ব এ, এইটো বি, এইটো চি, এইটো ডি, ঠিক আছে। অপশ্যনবোৰ অকণমান টাইপিং মিষ্টেক হৈছিলে। তো চোৱা প্ৰথমতে আছে IGBT, ইনচুলেটেড গেট বাইপোলাৰ ট্ৰানজিষ্টাৰ। ছেকেণ্ড আছে SCR, চিলিকন কণ্ট্ৰল ৰেক্টিফায়াৰ। থাৰ্ডত আছে গেট টাৰ্ণ অফ থাইৰিষ্টাৰ। তাৰপিছত আছে মছফেট। তো আমি যদি চাব যাওঁ IGBT, SCR, GT আৰু মছফেটৰ মাজত চবতছে যে হায়েষ্ট সুইচিং স্পীড আছে সেইটো হ'ল মছফেটৰ, ঠিক আছে। মছফেটৰ স্পীডটো চবতছে পাৱাৰ মছফেটৰ চুইচটো চবতকৈ হায়েষ্ট, ঠিক আছে ইয়াৰ ভিতৰত। ছেকেণ্ডত আহিব IGBT, ইনচুলেটেড গেট বাইপোলাৰ ট্ৰানজিষ্টাৰ। তাৰপিছত আহিব আমাৰ GTO, গেট টাৰ্ণ অফ থাইৰিষ্টাৰ। তাৰপিছত আহিব নৰ্মেল SCR, ঠিক আছে। তো এই সিকুৱেন্সটো মনত ৰাখিবা, মানে ইন টাৰ্মছ অফ ফ্ৰিকুৱেঞ্চি, ফ্ৰিকুৱেঞ্চিৰ কথা কৈছোঁ, ফ্ৰিকুৱেঞ্চি বা সুইচিং স্পীড, ফ্ৰিকুৱেঞ্চি/সুইচিং স্পীড। তো সুইচিং স্পীডৰ যদি আমি ক্ষেত্ৰত চাব যাওঁ, তেন্তে আমি মছফেটৰ চবতছে হায়েষ্ট সুইচিং স্পীড থাকে, দেন IGBT, দেন GTO, দেন SCR, ঠিক আছে। তো এই কুৱেশ্যনটো সুধিছে যে ইকুইভেলেণ্ট ডেচিমেল অফ দ্য হেক্সাডেচিমেল নাম্বাৰ, এটা হেক্সাডেচিমেল নাম্বাৰ দিয়া আছে, ঠিক আছে। বেছ 16 হেক্সাডেচিমেল নাম্বাৰ দিয়া আছে আমাক। তো সুধিছে যে বেছ 16 এইটো ইজ ইয়াৰে ইকুইভেলেণ্ট ডেচিমেলটো সুধিছে আমাক কি হ'ব। তো আমি কনভাৰ্জন কৰিলে হ'ল হেক্সাডেচিমেলৰ পৰা কিহলে কৰিব লাগিব, ডেচিমেললৈ, ঠিক আছে। তো প্ৰথমতে চোৱা ইয়াতে বি আৰু এফ আছে, সেইটো কি হ'ব, হেক্সাডেচিমেলৰ নাম্বাৰ চিষ্টেমত কি হয়, হেক্সাডেচিমেল নাম্বাৰ চিষ্টেমত কেনেকুৱা থাকে যে মানে 9লেতো ঠিকে আহিব, 9লে 9এ থাকিব, তাৰপিছত যেতিয়া 10 আহিব, মানে 10 আহিলে 10টো হয় A, 11টো হয় B, 12টো হয় C, 13টো হয় D, 14টো হ'ল E, আৰু 15টো হ'ল F, ঠিক আছে। তো আমাক ইয়াৰে ভিতৰত কোন দুটা লাগিব, বিটো হ'ল কিমান, বি আছে B11 আৰু F আছে 15, ঠিক আছে। আমি ইউজ কৰিব লাগিব কনভাৰ্জনত। তো এতিয়া 7BF বেছ 16 ইকুৱেল টু 7 কোনটো প্লেচত আছে, এইটো 16 জিৰ'ত আছে, 16ৰ 0 পাৱাৰত আছে, এইটো 1 পাৱাৰ, এইটো 2 পাৱাৰত আছে। তো 17 ইনটু কি হ'ব, 17 ইনটু 16 স্কুৱেৰ হ'ব, প্লাছ বিটো কিমান হয় 11 ইনটু 16ৰ কোনটো পাৱাৰত আছে 1, প্লাছ লাষ্টত কি আছে F আছে, Fটো কি হয় 15 ইনটু 16 টু দি পাৱাৰ 0 হ'ব। তো 7 ইনটু 16 স্কুৱেৰ কিমান 256, প্লাছ 11 ইনটু 16 প্লাছ 15 ইনটু 1। তো এইটো এতিয়া যদি আমি সলভ কৰোঁ, আমি আনসাৰটো পাই যাম, ঠিক আছে। 7 ইনটু 256 প্লাছ 11 ইনটু 16 প্লাছ 15,
তো আনসাৰটো পালোঁ আমি 1983। আনসাৰটো কিমান 1983। তো অপশ্যন কোনটো হ'ব অপশ্যন বি হ'ব কাৰেক্ট আনসাৰ। তো এই কোৱেশ্যনে সুধিছে যে এজ কম্পেয়াৰ টু স্কুইৰেল কেজ ইণ্ডাকশ্যন মটৰ one rotor induction motor is preferred when the major consideration is মানে চোৱা ইণ্ডাকশ্যন মটৰৰ কথা কৈছে ইয়াতে দুটা টাইপৰ ইণ্ডাকশ্যন মটৰ স্কুইৰেল কেজ ইণ্ডাকশ্যন মটৰ আৰু ওৱান ৰটাৰ ইণ্ডাকশ্যন মটৰ ঠিক আছে দুটাৰে কথা কৈছে তো ওৱান ৰটাৰ ইণ্ডাকশ্যন মটৰটো কেতিয়া প্ৰেফাৰ কৰা হয় সেইটো সুধিছে আমাক ঠিক আছে তো মেজৰ কনচিডাৰেশ্যন কি হয় যেতিয়া আমি ওৱান ৰটাৰ ইণ্ডাকশ্যন মটৰ ইউজ কৰোঁ মানে কি হয় একচুৱেলি স্কুইৰেল কেজ ইণ্ডাকশ্যন মটৰ যেতিয়া ইউজ কৰোঁ আমি তেতিয়া কি আমি ষ্টাৰ্টিং টৰ্কটো ইনক্ৰিজ কৰিব ডাইৰেক্টলি নোৱাৰোঁ কিন্তু ওৱান ৰটাৰ যদি ইণ্ডাকশ্যন মটৰ ইউজ কৰোঁ আমি তেতিয়া মেজৰ কনচিডাৰেশ্যন কি হয় হাই ষ্টাৰ্টিং টৰ্ক কিয় হয় চোৱা টৰ্কৰ ফৰ্মুলাটো কি হয় টি ষ্টাৰ্টিং যদি আমি ফৰ্মুলাটো চাওঁ 180/2π/ns যেহেতু স্লিপ ইকুৱেল টু 1 হয় এট ষ্টাৰ্টিং e2 স্কুৱেৰ r2 ডিভাইডেড বাই r2 স্কুৱেৰ প্লাছ x2 0 স্কুৱেৰ ঠিক আছে চোৱা কি হয় স্কুইৰেল কেজ ইণ্ডাকশ্যন মটৰত আমি এক্সটাৰ্নেলি ৰেজিষ্টেন্স লগাব পাৰোঁ নেকি no external resistance can be added ঠিক আছে no external resistance can be added but in কি হয় one rotor induction motor কি হয় external resistance আমি add কৰিব পাৰোঁ ঠিক আছে যদি external resistance add কৰিব পাৰোঁ তো যদি external resistance ধৰা add কৰোঁ আমি r2 plus re external ঠিক আছে add কৰোঁ তেতিয়া কি হ'ব ওভাৰঅল এই টাৰ্মটো ইনক্ৰিজ কৰিব এই যদি ইনক্ৰিজ কৰে তো কি হ'ব ষ্টাৰ্টিং টৰ্ক ইনক্ৰিজ কৰিব আৰু যদি ষ্টাৰ্টিং টৰ্ক ইনক্ৰিজ কৰে তো আমি পাই গ'লো যে প্ৰেফাৰ কৰা মেইন ৰিজনটো কি হ'ল মেজৰ কনচিডাৰেশ্যনটো হ'ল যে যদি ষ্টাৰ্টিং টৰ্ক হাই লাগে তেতিয়া আমি স্কুইৰেল কেজ ইণ্ডাকশ্যন মটৰতকৈ আমি কি প্ৰেফাৰ কৰিম আমি ওৱান ৰটাৰ ইণ্ডাকশ্যন মটৰটো বেছিকৈ প্ৰেফাৰ কৰিম তো অপশ্যন এ হ'ব কাৰেক্ট আনচাৰ এই কুৱেশ্যনটোত সুধিছে যে ষ্টেণ্ড ষ্টিল ইম্পিডেঞ্চ অফ এন ইণ্ডাকশ্যন মটৰ ইজ 0.08 plus j 0.4 ঠিক আছে আমাক সুধিছে যে স্লিপ এট হুইচ ইট উইল প্ৰডিউচ দ্য মেক্সিমাম টৰ্ক তো আমাক কি সুধিছে কৈছে যে মেক্সিমাম টৰ্ক যে প্ৰডিউচ হ'ব সেইটো টাইমত স্লিপৰ ভেলু কিমান হ'ব ঠিক আছে সিম্পল কুৱেশ্যন হয় আমি জানো যে মেক্সিমাম টৰ্ক ভেলু অফ স্লিপ কি হয় স্লিপ এছ ইকুৱেল টু ই হয় R2 মানে rotor resistance divided by rotor reactance চোৱা ইয়াতে ষ্টেণ্ডষ্টিল ইম্পিডেঞ্চ দিয়া আছে নে নাই ইণ্ডাকশ্যন মটৰৰ কি আছে ষ্টেণ্ডষ্টিল ইম্পিডেঞ্চ 0.08 প্লাছ জে 0.4 ঠিক আছে এইটো কি হয় এইটো হ'ল rotor resistance আৰু এইটো কি হ'ল এইটো হ'ল rotor reactance ঠিক আছে তো এতিয়া এটা জাস্ট আমি পুট কৰিম 0.08 আৰু 0.4 আনসাৰ কি হ'ব 0.8/4 কি হ'ব আনসাৰ 0.2 তো স্লিপ কিমান পালো আমি ভ্যালু অফ স্লিপ at which maximum torque will occur is 0.2 option B is the correct answer তো ইয়াতে উদিছে যে the relay used for protection of high voltage AC transmission line against the power swing is ঠিক আছে তো high voltage AC transmission লাইনৰ protect কৰাৰ কাৰণে কোনটো ৰিলে ইউজ কৰা হয় হেতু উদিছে তো কারেক্ট আনসার হয় মো ৰিলে ঠিক আছে মো ৰিলে কি হয় ইউজ ফৰ protection of high মো ৰিলে বেসিক্যালি ইউজ কৰা হয় লং ট্রান্সমিশন লাইনৰ প্ৰটেকশ্যনৰ কাৰণে লং ট্রান্সমিশন লাইনৰ প্ৰটেকশ্যনৰ কাৰণে কি ইউজ কৰা হয় মো ৰিলে ঠিক আছে লং ট্রান্সমিশন লাইনৰ প্ৰটেকশ্যনৰ কাৰণে মো ৰিলে ইউজ কৰা হয় এজ মো ৰিলে ইজ ইন্ডিপেন্ডেন্ট অফ দি পাৱাৰ সুইং মানে পাৱাৰ সুইঙৰ ভেৰি হলে পাৱাৰ যদি ভেৰি হয় তেতিয়া মো ৰিলে অপাৰেশনটো দেখো মানে একো মানে ইম্প্যাক্ট নহয় ঠিক আছে এফেক্ট নহয় মো ৰিলে ইজ independent of the effect of power swing so long transmission লাইনৰ কাৰণে মো ৰিলে ইউজ কৰিব পাৰি তাৰপিছত ইম্পিডেন্স ৰিলে কিহৰ কাৰণে ইউজ কৰা হয় ইম্পিডেন্স ৰিলে ইউজ কৰা হয় মিডিয়ামৰ কাৰণে মিডিয়াম ট্ৰান্সমিশ্যন লাইনৰ কাৰণে মিডিয়াম লাইনৰ কাৰণে আৰু শৰ্ট ট্ৰান্সমিশ্যন লাইনৰ কাৰণে কি ইউজ কৰা হয় ৰিয়েক্টেন্স ৰিলে ইউজ কৰা হয় শৰ্ট ট্ৰান্সমিশ্যন লাইনৰ কাৰণে ৰিয়েক্টেন্স ৰিলেছ are used for short transmission line তো কি হ'ল বেসিক্যালি এইখিনি বস্তু মনত ৰাখিলে হ'ল মো ৰিলে কিহৰ কাৰণে ইউজ কৰা হয় মো ৰিলে ইউজ কৰা হয় লং ট্ৰান্সমিশ্যন লাইনৰ কাৰণে ইম্পিডেন্স ৰিলে মিডিয়ামৰ কাৰণে আৰু ৰিয়েক্টেন্স ৰিলে শৰ্ট ট্ৰান্সমিশ্যন লাইনৰ কাৰণে তো আনসাৰ হ'ব মো ৰিলে
So a question সুধিছে যে an overcurrent relay having a current setting of 125% connected to a supply circuit through a current transformer of ratio of 400 by 5 the pickup value is ঠিক আছে pickup value ওলাব দিছে current setting টো আমাক দিয়া আছে ঠিক আছে 125% তো current transformer ratio দিয়া আছে 400 by 5 the pickup value is pickup value টো আমি ওলাব পাৰো আৰামছে তো relay pickup current টো কি হ'ব relay pickup current is equal to কি হয় percentage current setting to percentage current setting into কিমান হ'ব rated secondary current of city মানে কি কারেন্ট ট্রান্সফার ঠিক আছে পার্সেন্টেজ সেটিং আমাক কিমান দিয়া আছে 125% মানে 1.25 হয় নে নহয় যদি আমি পার্সেন্টেজৰ পৰা কনভার্ট কৰো তাৰপিছত ৰেটেড সেকেন্ডাৰী কারেন্ট অফ সিটি সো সেকেন্ডাৰী অফ সিটি কিমান দিয়া আছে 5 দিয়া আছে ইনটু 5 তো 125 ইনটু 5 কিমান হয় 625 তো 6.25 হ'ব কারেক্ট আনসার তো পিকআপ ভ্যালু কিমান হ'ব অপশন সি হ'ব কারেক্ট আনসার 6.25 তো ইয়াৰে দিছে which one of the following faults occur more frequently in a power system ঠিক আছে কোনটো ফল্ট বেছিকে পাৱাৰ সিস্টেমত হয় তো ইয়াতে আমি জানো সিম্পলি কি হয় সবচেয়ে বেছি মানে ফ্রিকুয়েন্টলি হোৱা ফল্টটো কোনটো হয় সিঙ্গল লাইন টু গ্রাউন্ড ফল্ট এলজি ফল্ট হয় সবচেয়ে ফ্রিকুয়েন্টলি হোৱা ফল্ট ঠিক আছে তো মই গোটেইকেইটা ফল্টৰে ফ্রিকুয়েন্সি দি দিওঁ গ্রাউন্ড স্টার ডেল্টা ফল্ট গ্রাউন্ডেড স্টার ডেল্টা ফল্ট হ'ব তো বেসিক্যালি কি হয় মই ফ্রিকুয়েন্সিবোৰ দি যাম ঠিক আছে ডাবল লাইন ফল্টৰ ফ্রিকুয়েন্সি কিমান হয় অকাৰ হোৱা ডাবল লাইনৰ ফ্রিকুয়েন্সি হ'ল 15% ঠিক আছে ডাবল এল জি ফল্টৰ কিমান হয় 10% আৰু এল জি ফল্টৰ 70% ঠিক আছে সবচেয়ে বেছিকে হয় 70% মানে এল জি ফল্টটো সবচেয়ে বেছিকে অকাৰ কৰে 70% তাৰপিছত অকাৰ কৰে এল ফল্ট ডাবল এল ফল্ট তাৰপিছত কৰে ডাবল এল জি ফল্ট তাৰপিছত কৰে ট্রিপল এল অকল 5% ট্রিপল এল মানে থ্রি ফেজ ফল্টটো অকল 5% ঠিক আছে আৰু এটা কথা মানে যদি আমাক সুধে যে মোস্ট সিভিয়ার ফল্ট হলে হ'ল ট্রিপল এল মানে থ্রি ফেজ ফল্টবোৰ হ'ল সবচেয়ে সিভিয়ারিটিৰ ক্ষেত্ৰত সবচেয়ে বেছি সিভিয়ার হয় থ্রি ফেজ ফল্টবোৰ আৰু সবচেয়ে মানে সবচেয়ে বেছিকে হোৱা মানে ফ্রিকুয়েন্টলি হোৱা ফল্ট হ'ল এল জি ফল্ট তো ইয়াৰে এই কুৱেশ্যনটোৰ আনসাৰ হ'ব অপশন ডি তো এই কুৱেশ্যনটো সুধিছে যে দ্য ইউনিট অফ লিউমিনেন্স ইজ তো লিউমিনেন্সৰ ইউনিটটো সুধিছে ঠিক আছে তো লিউমিনেন্স যদি আমি এতিয়া ওলাব লাগে লিউমিনেন্স কি হয় লিউমিনেন্স হ'ল ইন্টেন্সিটি পার এরিয়া লিউমিনাস ইন্টেন্সিটি পার এরিয়া ঠিক আছে তো লিউমিনেন্স যদি আমি চাওঁ লিউমিনাস ইন্টেন্সিটি লিউমিনাস ইন্টেন্সিটি পার এরিয়া ঠিক আছে আৰু লিউমিনাস ইন্টেন্সিটিৰ কি বুলি কয় ইউনিট কি হয় কান্ডেলা হয় ঠিক আছে কান্ডেলা হয় আৰু এৰিয়াৰ ইউনিট এসআই ইউনিট কি মিটাৰ স্কয়াৰ তো লিউমিনেন্সৰ কি হ'ব ইউনিট কান্ডেলা পার মিটার স্কয়ার মানে নাই তো অপশন বি হ'ব কারেক্ট আনসার ঠিক আছে So with that, I would like to thank all of you for being in the lecture. যোৱাৰ আগতে আপোনালোকক APDCL GM ইলেক্ট্ৰিকেল অনলাইন টেষ্ট সিৰিজৰ বিষয়ে কওঁ মানে চাওক APDCL GM ইলেক্ট্ৰিকেল বুলি আছে নামটো বাট কি হয় এতিয়া APDCL GM টো এক্সাম হৈ গ'ল আপোনালোকে APGCL JM আৰু AEGCL JM ৰ কাৰণেও এই টেষ্ট সিৰিজটো ইউজ কৰিব পাৰিব যোনটো অতি মানে আপোনালোকৰ কি হ'ব প্ৰেক্টিছ কৰাত বহুত সহজ হ'ব যদি এই টেষ্ট সিৰিজটো আপোনালোকে বাই কৰিব খুজিছে সেম www.ekuhipath.com ভিজিট কৰিব আৰু এই টেষ্ট সিৰিজটো বাই কৰি ল'ব এইটো আপোনাৰ আহিবলগীয়া PhD এক্সামৰ কাৰণেও ইম্পৰ্টেণ্ট হয় so you can buy it from here with that I'd like to thank all of you